এটা ডাঙৰ খবৰ দিব বিচাৰিছো। আমেৰিকাৰ এটা অপহৰণ কাণ্ডই সমগ্ৰ বিশ্বক অপাই গৈছিল। লেডি অলকায়দা খ্যাত পাকিস্তানৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী আফিয়া সিদ্দিকীক মুক্তিৰ দাবীত আমেৰিকাৰ টেক্সাছৰ চাৰিজনক অপহৰণ কৰা হৈছিল আৰু সেই অপহৰণকাৰীক এই মুহূৰ্তত আমেৰিকান সৈন্যই গুলিয়াই হত্যা কৰিছে। আফিয়া সিদ্দিকী দুৰ্ধৰ্ষ পাকিস্তানী সন্ত্ৰাসবাদীক মুক্তিৰ দাবীত আমেৰিকাত এক অপহৰণ কাণ্ড সংঘটিত হৈছিল আৰু এই মুহূৰ্তত অপহৰণকাৰীক গুলিয়াই হত্যা কৰিছে আমেৰিকান সেনাই। সবিশেষ টাইমটো দৰ্শকসকলৰ বাবে লৈ ৰাখিছো। বিশ্ব জোকাৰি গৈছিল এক চাঞ্চল্যকৰ অপহৰণ কাণ্ডই। আমেৰিকান সৈন্য অৱশেষত হত্যা কৰিছে চাঞ্চল্যকৰ অপহৰণ কাণ্ডৰ মাষ্টাৰ মাইণ্ড লেডি অলকায়দা খ্যাত আফিয়া সিদ্দিকীক মুক্তিৰ দাবীত চাৰিজনক অপহৰণ কৰা হৈছিল আমেৰিকাৰ টেক্সাছত। আফিয়া সিদ্দিকী এগৰাকী দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী, বিশ্বখ্যাত পাকিস্তানী সন্ত্ৰাসবাদী আফিয়াক মুক্তিৰ দাবীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত কৰা হৈছিল। পাকিস্তানী সন্ত্ৰাসবাদী আছিল আফিয়া সিদ্দিকী আৰু আফিয়াক মুক্তিৰ দাবীত আমেৰিকাত এইবাৰ অপহৰণ কাণ্ড। আমেৰিকাৰ টেক্সাছত ইহুদী ধৰ্মগুৰুসহ আবদ্ধ কৰি ৰখা হৈছিল চাৰিজনকৈ লোকক। প্ৰথমতে আবদ্ধ কৰা হৈছিল আৰু তাৰ পাছত ভাবুকি প্ৰদান কৰা হৈছিল। বিশ্ব জোকাৰি গৈছিল এই চাঞ্চল্যকৰ অপহৰণ কাণ্ডই আৰু এই বিশ্ব জোকাৰি যোৱা চাঞ্চল্যকৰ অপহৰণ কাণ্ডৰ মাষ্টাৰ মাইণ্ডক অৱশেষত আমেৰিকান সৈন্যই গুলিয়াই হত্যা কৰিছে। এইমুহূৰ্তত সবাতোকৈ ডাঙৰ খবৰ আমি লৈ আহিছিলোঁ এটা অপহৰণ কাণ্ড। আজিৰ দিনটোত আমেৰিকা জোকাৰি গৈছিল, বিশ্ব জোকাৰি গৈছিল আমেৰিকাৰ সেনাক হত্যাৰ চেষ্টাৰ অপৰাধত দীৰ্ঘ সময় ধৰি কাৰাবাস খাটি আহিছে দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী আফিয়া সিদ্দিকীয়ে। অলকায়দাৰ নেত্ৰী আছিল এগৰাকী আফিয়া সিদ্দিকী। দীৰ্ঘদিন ধৰি আমেৰিকাত কাৰাৰুদ্ধ হৈ আছে। 9/11 আমেৰিকাত যি ভয়ংকৰ অলকায়দাৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছিল য'ত লাডেনৰ নাম উত্থাপিত হৈছিল, সেই ভয়ংকৰ আক্ৰমণতেই আক্ৰমণৰ পাছতেই গ্ৰেপ্তাৰ হৈ আছে এগৰাকী পাকিস্তানৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী আফিয়া সিদ্দিকী। আৰু অৱশেষত আমেৰিকান সৈন্যই আফিয়া সিদ্দিকীক মুক্তিৰ দাবী তোলা আন এজন অপহৰণকাৰীক এই মুহূৰ্তত গুলিয়াই হত্যা কৰিছে। আৰু এগৰাকী আফিয়া সিদ্দিকী দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী। আফিয়া সিদ্দিকী অলকায়দাৰ নেত্ৰী আছিল। 9/11 আমেৰিকাত যি আক্ৰমণ সংঘটিত হৈছিল, অলকায়দাই যি আক্ৰমণ কৰিছিল, সেই আক্ৰমণৰ পাছতে এইগৰাকী আফিয়া সিদ্দিকীক আমেৰিকাত কাৰাগৃহ কৰি ৰখা হৈছে। আমেৰিকান সৈন্যক হত্যাৰ চেষ্টা চলোৱাৰ অপৰাধতেই কাৰাগৃহ হৈ আছে আফিয়া সিদ্দিকী। আৰু এগৰাকী আফিয়াক মুক্তিৰ দাবীত আমেৰিকাত এক চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল। আমাৰ তাত আন এক খবৰ আহি পৰিছে এই মুহূৰ্তত, সেই খবৰ আমি জনাব বিচাৰিছো যে কিদৰে অপহৰণ কাণ্ড সংঘটিত হৈছিল। আমি জনা আছো টেক্সাছৰ ইহুদী উপাসনা গৃহত বন্দুকধাৰীয়ে চাৰিজনকৈ লোকক আবদ্ধ কৰিছিল, হাতত বন্দুক লৈ প্ৰৱেশ কৰিছিল ইহুদীৰ উপাসনা গৃহত। আৰু এই উপাসনা গৃহটো আমেৰিকাৰ টেক্সাছত আছে। হঠাতে বন্দুক লৈ ধৰ্মীয় স্থানত প্ৰৱেশ কৰিছিল এজন যুৱকে, হাতত বন্দুক লৈ তেওঁ ধৰ্মীয় স্থানত প্ৰৱেশ কৰিছিল, যিজন যুৱকে আফিয়াক তেওঁৰ ভগ্নী বুলি দাবী কৰি ৰাখিছিল আৰু এই দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক ৰাখি মুক্তিৰ দাবী তুলিছিল যুৱকজনে। ইহুদী ধৰ্মগুৰুসহ চাৰিজনকৈ লোকক অপহৰণ কৰি বন্ধক কৰি ৰাখিছিল এই বন্দুকধাৰী যুৱকজনে। আমেৰিকাৰ টেক্সাছত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। চিনেমাৰ কাইদৰে এই ঘটনা সংঘটিত কৰা হৈছিল আৰু তাৰ পাছতে অপহৰণকাৰী ফালৰ পৰা দাবী তোলা হৈছিল যে মুকলি কৰি দিব লাগে বিশ্ববিখ্যাত পাকিস্তানী সন্ত্ৰাসবাদী আফিয়া সিদ্দিকীক। অলকায়দাৰ নেত্ৰী আফিয়া সিদ্দিকীক মুক্তি কৰি দিব লাগে বুলি দাবী তুলিছিল। ধৰ্মীয় অনুষ্ঠানৰ সময়তে এই ঘটনা সংঘটিত হৈছিল, চাৰিজনক বন্ধক বনোৱা হৈছিল আৰু অপহৰণকাৰীয়ে আফিয়াক মুক্তিৰ দাবী তুলিছিল। আৰু তাৰ পাছতে তৎপৰ হৈ পৰিছিল আমেৰিকান সেনাই তৎপৰ হৈ পৰিছিল। প্ৰথমতে চাৰিজনক অপহৰণকাৰী অপহৰণ কৰিছিল, তাৰে এজনক পৰৱৰ্তী সময়ত অপহৰণকাৰীয়ে মুক্তি কৰি দিছে। আৰু আমেৰিকান সৈন্য সজাগ আৰু তৎপৰ হৈ পৰিছিল। সেই স্থানৰ পৰা আমেৰিকান সৈন্যই অভিযান চলাইছিল, স্থানীয় লোকসকলক নিৰাপদ স্থানলৈ আঁতৰাই নিছিল আৰু অৱশেষত আমেৰিকান সৈন্যই গুলিয়াই হত্যা কৰিছে অপহৰণকাৰী। আমাৰ তাত আন এটা দৃশ্যাংশ আহি পৰিছে এই মুহূৰ্তত, আমি সেই
দৃষ্টান্ত দেখুৱাব বিচাৰিছোঁ কিদৰে অভিযান চলাইছিল আমেৰিকান সৈন্যই। আমেৰিকান সৈন্য কিদৰে অভিযান চলাইছিল আমি সেই দৃষ্টান্ত দেখুৱাই আছোঁ যে মাষ্টাৰ মাইণ্ডক অৱক্ষেপত হত্যা কৰা হৈছে। আৰু এই অপহৰণ কাণ্ড সমগ্ৰ বিশ্ব কঁপাই গৈছিল। এগৰাকী দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক মুক্তিৰ দাবীত আমেৰিকাত অপহৰণ সংঘটিত হৈছিল। যে অপহৰণ কাণ্ডই বিশ্ব জোকাৰি গৈছিল এগৰাকী পাকিস্তানৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী আছিল আফিয়া ছিদ্দিকী। আফিয়াক মুক্তিৰ দাবীত নি আমেৰিকাত চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল। অৱশেষত আমেৰিকান সৈন্যই গুলীয়াই হত্যা কৰিছে সন্ত্ৰাসবাদীটো। আমি সেই সময়ৰ দৃশ্যাংশ দেখুৱাইছোঁ, আমেৰিকান সৈন্যৰ অভিযান চলোৱাৰ দৃশ্যাংশ। কিদৰে আমেৰিকান সৈন্য অভিযান চলাইছিল সেই দৃশ্যাংশ আমাৰ আহি পৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ। সমগ্ৰ অঞ্চলটো আমেৰিকান সৈন্যই ঘেৰি ৰাখিছিল। উপাসনাস্থলী আমেৰিকান সৈন্যই ঘেৰি ৰাখিছিল আৰু অৱশেষত গুলীয়াই হত্যা কৰিছে আমেৰিকান সৈন্যই অপহৰণকাৰী এগৰাকী পাকিস্তানৰ দুৰ্ধৰ্ষ সন্ত্ৰাসবাদীক মুক্তিৰ দাবী তুলি এক চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছিল। আৰু অৱশেষত আমেৰিকান সৈন্যই অপহৰণকাৰীক হত্যা কৰিছে।